অসমৰ গ্ৰাম্য পৰ্যটনৰ বাবে আছে এটা ভাল খবৰ। বিশ্বনাথ ঘাটক পৰ্যটন মন্ত্ৰালয়ে 2023 চনত শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে নিৰ্বাচিত কৰিছে। ৩১খনকৈ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ পৰা 791খন আবেদনৰ মাজৰ পৰা নিৰ্বাচিত হৈছে এই বিশ্বনাথ ঘাট। আৰু ইতিমধ্যে ছচিয়েল মিডিয়া যোগে এই কথা প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ২৭খনকৈ দেৱালয়েৰে সমৃদ্ধ বিশ্বনাথ ঘাটৰ সৌন্দৰ্যই হাত বাউলি মাতে পৰ্যটকসকলক। উমাইটুমনি নদীদ্বীপ আৰু উমাইটুমনি নদীদ্বীপ আৰু বৰশালীৰ সৌন্দৰ্য উপভোগ কৰিবলৈ আহে বিভিন্ন প্ৰান্তৰ পৰ্যটকসকল। বিশেষকৈ হাত নাৱেৰে ব্ৰহ্মপুত্ৰ নদীৰ ৰোমাঞ্চকৰ যাত্ৰা বহুতৰে প্ৰিয়। বনভোজৰ বতৰত বিশেষকৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু স্থানৰ পৰা অহা বনভোজ দলেৰে ভৰি পৰে এই বিশ্বনাথ ঘাট। ২৭খনকৈ দেৱালয়ৰ মাজৰ এখন দেৱালয় হৈছে যোনখন ছমাহ থাকে পানীৰ তলত আৰু ব্ৰিটিছৰ দিনৰে পৰা জাহাজ ঘাট হিচাপে পৰিচিত হৈ আহিছে এই বিশ্বনাথ ঘাট। অঞ্চলটোৰ অধিকাংশ লোকে এনেদৰে নদীত মাছ মাৰি কৰি আহিছে জীৱন নিৰ্বাহ। বছৰি কেইবা লাখ পৰ্যটকৰ সমাগম ঘটে এই বিশ্বনাথ ঘাটলৈ। আৰু দেশৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকসকল আহে এই বিশ্বনাথ ঘাটলৈ। তেওঁলোকে বৰশী মাৰে বা বিভিন্ন এই যি অঞ্চল সেয়া পৰিদৰ্শন কৰে। বিদেশী পৰ্যটকসকল আহি থাকে প্ৰায়ে বিশ্বনাথ ঘাটলৈ। আনহাতে বিশ্বনাথ ঘাটক দেশৰ সৰ্বশ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে এতিয়া ঘোষণা কৰাৰ পিছতেই স্থানীয় ৰাইজ যথেষ্ট উৎফুল্লিত হৈ পৰিছে। বিহু মাৰি আনন্দ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে।